নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ চেনেলটোলৈ আৰু সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো। তো আজি তিলপিঠাৰ ৰেচিপি লৈ আহিছো বিগিনাৰ্ছ সকলৰ বাবে, যিসকলে নতুনকৈ প্ৰস্তুতি লৈছে যে মই তিলপিঠা বনাম, গতিকে এই ভিডিঅ'টো তোমালোকৰ বাবে। তিলপিঠা বনাবলৈ কাৰণে আমাক লাগিব বৰা চাউল 1 কেজি তিয়াই থৈ দিছো, ধুনীয়াকৈ ধুই পখালি 4-5 ঘণ্টামান তিয়াই থৈ দিম। তাৰপিছত টুকি কৰি গুড়ি কৰি ল'ম আৰু লগতে পিঠাগুড়িখিনি প্লাষ্টিকৰ চালনীৰে চালি ল'ম। এয়া পিঠাগুড়িখিনি খুন্দি চালি লোৱা হ'ল। এখন গামোচা লৈছোঁ, তিয়াই লৈছোঁ আৰু ধুনীয়াকৈ চেপি কৰি যাতে পানী ইমান নাথাকক গামোচাখনত ওপৰত এনেই ঢাকি থৈ দিছোঁ। এতিয়া পলক তিল আৰু গুড়ৰ মিশ্ৰণখিনি বনাওঁ, যিটো মেইন ইনগ্ৰেডিয়েণ্ট হয়, ষ্টাফিং হিচাপে ইউজ কৰা হ'ব তিলপিঠাটোত। ক'লা তিল 2 কাপ আৰু গুড় 1 কাপ মিক্স কৰি লৈছোঁ আৰু ঢেঁকীতে খুন্দি লোৱা হৈছে। এনেকৈ মিক্স কৰি ল'লে সোৱাদটো বহুতেই ধুনীয়া হয় তিলপিঠাটোৰ, আৰু মিক্সাৰ গ্ৰাইণ্ডাৰটো গ্ৰাইণ্ড কৰি ল'ব পাৰি। এতিয়া ব'লা বনোৱা পদ্ধতিটোলৈ যাওঁ। এটা বহুতেই ইজি টিপ মই আজি দেখাম। চালনীখনত বৰা পিঠাগুড়িখিনি দি লৈছোঁ আৰু তলত সেই টাৱাখনত লৈ লৈছোঁ। যিকোনো টাৱা বা কেৰাহী ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াতে 2 চামুচমান তিল আৰু গুড়ৰ ষ্টাফিংখিনি দি দিম। এনেকৈ দীঘলকৈ দি দিছোঁ মাজত আৰু ৰোল অন কৰি দি দিম চামুচখনৰ সহায়েৰে। এনেকেই সহজভাৱে বিগিনাৰ্ছসকলে বনাবলৈ পাৰিবা আৰু ছাইডৰখিনি প্ৰেছ কৰিও দিব পাৰিবা, নিদিলেও কোনো কথা নাই। ষ্টাফিংখিনি বাৰু ওলাই অহাৰ একো টেনশ্যন নাই আৰু টাৱাখনৰ ছাইডতে থৈ দিম, অকণমান সেক দি থৈ দিম যাতে পিঠাকেইটা অলপমান টাইট হওক। মোৰ নেক্সট ভিডিঅ'ত মই জেং পিঠাৰ টিউটৰিয়েল শ্বেয়াৰ কৰিম। অলৰেডি ভিডিঅ' কৰি থৈ দিছোঁ, ৰেচিপিটো বনাই থৈ দিছোঁ। জাষ্ট এডিট কৰি মই এইটো ৰেচিপিৰ পাছতেই দিম, গতিকে ছাবস্ক্ৰাইব কৰি থৈ দিবা মোৰ চেনেলটো। যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই বা প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছা, ছাবস্ক্ৰাইব কৰি থৈ দিবা। আৰু পিঠা ভিডিঅ' আহি আছে উইথ ছাম অমেজিং স্মল টিপছ। আৰু তিলৰ ষ্টাফিং যদি কোনোবাই ভাল নাপায়, তেনেহ'লে নাৰিকলৰ আৰু গুড়ৰ বা নাৰিকল চেনিৰ ষ্টাফিঙো দিবলৈ পাৰি। আৰু ছেইম প্ৰচেছত এনেকৈ ৰোল অন কৰি বনালেই তিলপিঠা বা নাৰিকল পিঠা হৈ যায়। ঠিক তেনেকৈ বাকীকেইটা পিঠাও মই জল্দি বনাই ল'লোঁ। আৰু কেনেকুৱা লাগিল আজি মোৰ এই ভিডিঅ'টো জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত। যদি ভাল লাগিল লাইক কৰিব, ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ চেনেলটো। আৰু পিঠা ভিডিঅ'জ আৰু বেলেগ ভিডিঅ'জ আহি আছে। আজিৰ ৰেচিপিটো এইখিনিতে সামৰিছোঁ, নেক্সট ৰেচিপি লৈ আহি আছোঁ। ধন্যবাদ।